তো নমস্কার অসমবাসীরা জলাই মোৰ নীলাম্বৰ ব্লগটো স্বাগতম জনালোঁ। তো বহুত দিন হ'ল আপোনালোকে ভাবিছে নবীনে কি নীলাম্বৰে এতিয়াও কিয় ভিডিঅ'টো নাই। আচলতে ভিডিঅ' নিদিয়াৰ কাৰণটো আছে, বহুতো কাৰণ আচলতে যে দৌল যোৱাৰ পিৰে আচলতে মই ভিডিঅ' দিবলৈ পৰা নাই আৰু মেইন কাৰণটো এতিয়া কৈ আছোঁ। আচলতে মোৰ যিটো মোবাইলত মই ভিডিঅ' আপলোড কৰোঁ, যিটো মোবাইলত মই ভিডিঅ' এডিট কৰোঁ, যিটো মোবাইলত মই সকলোবোৰ কৰোঁ, সেই মোবাইলটো দেউলৰ ছেকেণ্ডৰ দিনাই ভাঙি থাকিলে। আৰু কেনেকৈ ভাঙিলে, আৰু এই মোবাইলটো হৈছে গাড়ীৰ পৰা ভাঙিলে। আৰু এই মোবাইলটোৰ দ্বাৰা মই সকলোবোৰ বস্তু কাম কৰোঁ, আৰু এই মোবাইলটো নোহোৱাৰ কাৰণে সেইকাৰণে ভিডিঅ' দিবলৈ পৰা নাই। গতিকে এয়াই আৰু। তো ভাবিছোঁ আজি মোবাইলটো ভাল কৰিবলৈ যাওঁ উভয়পুৰীত, তো কেনেকুৱা হয় তো আপোনালোকে চাই থাকিব। আৰু যদিহে এই মোবাইলটো ভাল হয় তেতিয়াহে আপোনালোকক ভিডিঅ'বোৰ দিব পাৰিম, আৰু যদি ভাল নহয় আৰু তেতিয়া নাপাব আৰু মোক দেখা চেনেলটো গুচি যাব। তো ভাগ্যখন ভাল থাকিলে মোবাইলটো ভাল কৰিলে আহিম, তো বেয়া হ'লে আৰু নাই আৰু উপায় নাই। তো এতিয়া আৰু মোবাইলটো চাওক না কেনেকুৱা পিৰপিৰাই থাকে, মানে মোবাইলটো ডিছপ্লে গৈছে, মানে একো টিপা চিপা একো নাখায় মোবাইলটো, মানে এনেকুৱাই একো চাবলৈ না, মানে মই মোবাইলটো ডিছপ্লে গৈছে একো নাখিনিত চাওক অৱস্থাই নাই আৰু এইবিলাক মানে আখৰ মাখন পিৰপিৰাই থাকে। তো গতিকে আজি ভাবিছোঁ মোবাইলটো ভাল কৰিব ভাল কৰিবলৈ যাওঁ, তো লগ পাম বলক। যদি মোবাইলটো ভাল হয় তেতিয়াহে ভিডিঅ'টো এই ভিডিঅ'টো দিবলৈ পাৰিম ইউটিউবত। তো গাইজ, বহুত দিনৰ অপেক্ষাত তো ফাইনেলি আজি মোবাইলটো ভাল কৰিবলৈ গৈ আছোঁ অভয়াপুৰীত। আচলতে দৌল যোৱাৰ পিৰে মানে মোবাইলটো ভাঙি থাকিলে, গতিকে সেইকাৰণে মই ভিডিঅ'বোৰ আপোনালোকক দিব পৰা নাই। আচলতে মাথাটো ইমানেই নষ্ট হৈছিল যে কি কৰোঁ উপায় নাই, ভাবি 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 আজি সঁচাকৈ ভিডিঅ' দিম নিদিম কৰি আজি ওলালোঁ দিয়ক ভিডিঅ' নহয় মোবাইলটো ভাল কৰিবলৈ। তো বলক, তো আহি গ'লোঁ উভয়াপুৰীত আৰু এইখন দোকানতে দিলোঁ ভাল কৰিবলৈ, আৰু ভাল কৰিব দিলোঁ। অলপ টাইম ৰখিব লাগিব আধা ঘণ্টামান, আৰু আধা ঘণ্টা অলপমান ঘূৰি আহোঁ অলপমান বেলেগ ছাইডত গৈ। তো এতিয়া আহোঁ আৰু বৰ্তমান আহি গ'লোঁ আমি উভয়াপুৰীত। ইয়াত চাওক এইখন উভয়াপুৰী KFC হোটেল, মানে বহুত পপুলাৰ হোটেল। আৰু আহিছোঁ আমি এইটো অফিচত কামত, আৰু মোবাইলটো এই বৰ্তমান ভাল কৰিব দি আহিলোঁ, তাৰপিছত এতিয়া যাম আৰু। তো গাইজ কি খবৰ, তো কমচে কম 12 দিন ধৰি লাগাতাৰ এনেকৈ পানী পৰি আছে, পানী পৰি আছে, পানী পৰি আছে, বৰষুণ পৰি আছে, আৰু কি কবি ভাই ক'তো যাব নোৱাৰা। আচলতে মোবাইলটো মোৰ ভাঙি থাকিলে, তো ফাইনেলি যোৱাকালি লৈ আহিলোঁ মোবাইলটো ভাল কৰি, আৰু এতিয়া মানে পানী পৰি আছে না বৰষুণ দি আছে সেইকাৰণে ওলাই গৈ আছোঁ। তো আপোনালোকে বলক, আৰু বৰষুণ চাওক না গাইজ কেনেকুৱা বৰষুণ, চাওক না বৰষুণ কেনেকুৱা পৰিস্থিতি, মানে ইকদিন ওলাই যাব নোৱাৰা হৈ গৈছোঁ ক'তো। আৰু গাইজ এইবাৰৰ পৰা মানে কমচে কম অলপমান টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, অলপমান দূৰত যাবলৈ চেষ্টা কৰিম। অলপমান বহুত দিন হ'ল একোৱেই দিব পৰা নাই, একো মানে একোৱেই দিব পৰা নাই, মনটো মানে মনটো বেয়া হৈ আছে আৰু মাথাটো নষ্ট হৈ গৈছে। এনেকুৱা ভাবিছোঁ এই দৌলৰ পিছৰ পৰা ভিডিঅ'বোৰ দিবলৈ পৰা নাই, আৰু বৰষুণ মানে এনেকৈ লাগাতাৰ পৰি আছে, লাগাতাৰ মানে লাগাতাৰে পৰি আছে বৰষুণ, এৰা নেপেৰাকৈ বৰষুণ চাওক একো দেখাই নাপায় বৰষুণৰ কাৰণে। বাপ গাইজ বৰষুণ হ'লে চাওক না বৰষুণ বৰষুণ মেখালি বৰষুণ আহি চকুৰে বতাহ চুমিলাহি, মেখালি বৰষুণ আহি চকুৰে বতাহ চুমিলাহি। তো এনেকৈ গান গাই গাই গৈ আছোঁ বজাৰলৈ। এতিয়া লগাই ল'লোঁ টেম্পাৰখন এয়া দেউতাৰ দোকানত, আৰু এতিয়া আপোনালোকে পাব নতুন নতুন ভিডিঅ'খন। এতিয়া এইটো মোবাইলৰে ভিডিঅ' কৰি আছোঁ, আৰু এতিয়া আপোনালোকে ভিডিঅ' পাই থাকিব বহুত বেছি।